নমস্কাৰ মই বিংগো মোচেনেল আপোনালোক সকলোকে স্বাগতম জানালো আশা কৰো মোৰ সকলো ফ্ৰেণ্ড ভালে আছো ময়ো ভালে আছো আমাৰ ইয়াত কিন্তু অলপ অলপ বৰষুণ দি আছে ভাবিছো কি বনাও ৰাতিপুৱা ব্ৰেকফাষ্ট অলপ ভালকৈ বনাম কাৰণ কিয় বাবুৰ কলেজো আছে তাৰ কলেজত টিফিনতো দিম ব্ৰেকফাষ্টো বনাব অলপ মই আৰম্ভ কৰি দিওঁ আৰু আপোনালোকে যদি মোৰ ৰেচিপিবোৰ চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব ইয়াত লৈছো মই বুটৰ দালি বুটৰ দালিখিনি মই দুঘণ্টামান হৈ গ'লে নোখোৱাকৈ ভিজাই থৈ দিছোঁ ইয়াতে লৈছো এটা মই মিক্সাৰ জাৰ ইয়াতে দিলো বুট দালি ইয়াত দিছো অলপমান আদা ইয়াত দিছো এটা কেঁচা জলকীয়া ইয়াত দিছো অলপমান জিৰা ইয়াত দিছো নিমখ নিমখ মই অলপ বেছিকে দিছো যাতে আটাখনত আৰু মোৰ নিমখ দিব নালাগে ইয়াতে দিলো এচামুচ এইখিনি মই এতিয়া পানী নিদিয়াকে পেষ্ট কৰিলো মই গোটেইখিনি মিহিকে পেষ্ট কৰি ললো ইয়াত লৈছো এটা বাতি ইয়াত দিলো পেষ্টখিনি ইয়াতে মই দিছো আটা আটা দি গোটেইখিনি সানি লওঁ ইয়াতে দিলো মই দুগৰচ ইয়াতে লৈছো আজোৱাইন আজোৱাইনখিনিও হাতেৰে এনেকুৱাকে মোহাৰি দিছো ইয়াতে দিছো অলপ ধনিয়া পাউডাৰ দি গোটেইখিনি ভালদৰে সানিম ইয়াত কিন্তু পানী নিদিয়াকৈও হয় মই পানী নিদিয়াকৈ সানিব চাম যদি লাগে পিছত অলপ দিম মই গোটেইখিনি ভালদৰে সানি লৈছো ইয়াত মোৰ অলপ এয়া পানী লাগিব মই ইয়াত দুচামুচমান পানী দিছো এয়া মই আটাত ডোটো বনাই ললো মই এনেকুৱাকে আধা ঘণ্টামান থৈ দিম ইয়াত মোৰ অলপ বুটৰ দালি ৰৈ গৈছে এইখিনিৰ মই এতিয়া বুটৰ দালিখন বনাম অলপ আলু চালু দি মছলা দি বনাম ইয়াতে কাটি ললো আলু পিঁয়াজ আৰু এয়া হ'ল বিলাহী ইয়াত লৈছো প্ৰেচাৰ কুকাৰটো লৈ ইয়াতে দিলো অলপ মিঠাতেল আৰু প্ৰেচাৰ কুকাৰতে একেবাৰতে বনাম ইয়াত দিলো অলপ মিঠাতেল ইয়াত দিছো পাঁচফোৰণ ইয়াত দিছো শুকান জলকীয়া শুকান জলকীয়াটো মই তিনি টুকুৰামান কৰি দিছো ইয়াত দিলো পিঁয়াজ ইয়াত লৈছো এটা খুন্দা ইয়াতে দিছো আদা আৰু অলপ দিছো নহৰু এইখিনি মই ইয়াতে খুন্দি লম এয়া মই এইখিনি খুন্দি লৈছো ইয়াতে দিছো আদা নহৰুখিনি দি গোটেইখিনি পিঁয়াজৰ লগত ভালদৰে ভাজি ইয়াতে দিলো বিলাহী আলুখিনিও দি দিছো আলু মই কিন্তু অলপ সৰুকে এটা দিছো দি গোটেইখিনি আকৌ অলপ লৰাই দিম এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলো লৰাই ইয়াতে দিলো বুট দালিখিনি ইয়াত দিছো সোৱাদ অনুসৰি নিমখ ইয়াত দিছো হালধি পাউডাৰ দি গোটেইখিনি ভালদৰে লৰাই দিছো দি ইয়াতে মই দিম পানী এয়া মই দুটা হুইচেল দিলো এয়া কিন্তু মই আধা ঘণ্টামান আগতে ভিজাই থৈ দিছো যাতে জলদি সিদ্ধ হৈ যাব ইয়াত মোৰ ডোটো আধা ঘণ্টামান হৈ গ'ল ইয়াত লৈছো এখন বেলনা আৰু মই ইয়াৰে এয়া সৰু সৰুকে ডো বনাই লওঁ আৰু ইয়াৰে কিন্তু মানে পুৰি বনাব পাৰি মই কিন্তু পৰঠা টাইপে বনাম কাৰণ আমাৰ ঘৰত মানে পুৰি সিমান এটা নাখায় এনেকুৱাকে বইল বনাই লৈছো
দিম আটা মুখকে বেলিম আর আটা লগাই আর এবার এবো মানে ভুতর দালি পরোটা বল হেলথৰ বাবে খুব ভাল ফুল অসলি বাবে খুব ভাল বহুত টিফিন ব্রেকফাস্ট রাতপা সময় খুব ভাল হয় এমা এনুকাকে বেলিলো বেশি ডাঙরও নকরো বেশি সরও নকরো মানে মিডিয়াম আকারত বনাম ইয়াত লৈছো এখন তাওয়া তাওয়াখানতে আমার রুটি খুন্দি এমর এটা সাইড হয়ে গেল আনটো সাইড এনুকাতে উল্টাই দিছো ইয়াতে দিছো ঘি ঘির হলে নাকি তো রিফাইন তেলও দিব পারি মোর ঘরতে বনা ঘি বাবে মই দিছো এমর এখন রুটি রেডি হয়ে গেল আমার গোটেখিনি পরঠাই এনেকুৱাকে বনাই ললো পরঠা রুটি মই অলপ ঘি মুছি অলপ পাতল পাতলকে বনাই লিছো রুটিও কব পাই পরঠাও কব পাই আর এনেকুৱাকে দিলে মোৰ লৰাটো খাই খুব ভাল পায় रुटी बनवा हो गल तलत मैं एटा किन्तु बाटी दी थई दिछो तेतिया आरो तलर रुटीखन माने एनेकुवाके दी थई दिछो जाते तलर रुटीखन पानी लागे माने ढिला होय ना जाय माने भापत ढिला होय जाय एनेकुवाके बाटी एटा थले भापतु बाटीतुते रोय जाय एमो गुटेखिनि रुटी रेडी होय गल एमोन दालि रेडी होय गल ইয়ার উপর দিছো অল ধনিয়া পাত আমি তিনটা হুসেল দি লৈছো তিনটা হুসেল খুব ধুনিয়াকে গলি গেছে আর এনেকুৱাকে কিন্তু বুটর দালি খুব টেস্টি লাগে মানে বুটর পরঠার লগত এয়া মোৰ ৰেডি দালি এয়া হল বুটর রুটি এয়া হল বুটর দালি এয়া হল দই এয়া রাতিপার ব্রেকফাস্ট মই বাবর টিফিনের বাবেও দিছো এয়া রুটি रुटी इतना दिम बुटर दालि एनेकुवाके किन्तु टिफिन दिले बहुत समय मानने भूक नालागे और बुट तो इने बुटर दालि हक बुट हम इन हेल्थर खूब भल बाबू टिफिन বনোৱা হৈ গল বাবু গল কলেজত হাজবেণ্ডো গল যোৱাৰ পিছত মই ভাবিলো নাই আজি মোৰ ভিডিঅ'টো মানে অলপে কমকৈ কৰোঁ সেইখিনি মই যিখিনি কৰিলোঁ সেইখিনিয়ে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কাৰণ কিয় বহুদিন ভিডিঅ' নবনালেও নহয় আৰু মানে এইকেইদিন মানে বেলেগ বেলেগ কামত ব্যস্ত হৈছিল সেইবাবে বনোৱা নাছিল আৰু আজি যদি দুটা ৰেচিপি চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক এটাও দিব আজিৰ বাবে আহোঁ থেংক ইউ বাই